উপস্থিত আছোঁ দেৰগাঁও নগৰৰ মাছমজিয়াৰ 7 নং ৱাৰ্ডত। আৰু এই 7 নং ৱাৰ্ডৰ এটা পথত মোৰ সহযোগী সামগ্ৰী দেখুৱাব এটা পথ। এই পথটো সম্পূৰ্ণ বোকাময়, এক প্ৰকাৰে এই পথটোৰ নাম হৈছে বৃন্দাবন পথ। আৰু ক'ব লাগিব এতিয়া এই বৃন্দাবন পথ হৈ থকা নাই, এইটো এটা বোকাময় পথ হৈছে। দেৰগাঁও সমষ্টিৰ অন্তৰ্গত দেৰগাঁও নগৰ পৌৰসভাৰ এইটো 7 নম্বৰ ৱাৰ্ডৰ বৃন্দাবন পথ, এতিয়া বোকাময় পথ। কিন্তু এই পথটিত স্থানীয় ৰাইজে তেখেতসকলৰ সামগ্ৰিকভাৱে বজাৰ সমাৰ কৰিবলৈ যাবলৈ সামৰ্থ নোহোৱা হৈছে। এটা কথা উল্লেখ কৰিব লাগিব, এই পথটিত প্ৰতিদিনে শতাধিক ছাত্ৰ ছাত্ৰী নিজ বিদ্যালয় কলেজলৈ যাব লগা হয়। এই পথটিদি এই সদাব্যস্ত পথটিদি স্থানীয় ৰাইজসকলে তেখেতসকলৰ কৰ্ম কৰিব যাব লগা হয়, অফিচ কোৰ্ট কাছাৰী যাব লগা হয়। কিন্তু এই পথটিত যোৱাৰ সুচল ব্যৱস্থা নাই। স্থানীয় বিধায়কক তেখেতসকলে আবেদন নিবেদন কৰিছে যদিও স্থানীয় বিধায়কক কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। আৰু স্থানীয় ব্যক্তিসকল আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম যে দেৰগাঁও নগৰৰ মাছমজিয়াৰ এইটো 7 নং ৱাৰ্ডৰ বৃন্দাবন পথ, এই পথৰ দুৰৱস্থা, স্থানীয় ৰাইজৰ অসুবিধা হৈছে, শতাধিক ছাত্ৰ ছাত্ৰী যায়, কি ক'ব? কি ক'ম আৰু, আমি বাৰম্বাৰ এই কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছোঁ, আমি MLAৰ লগত যোগাযোগ কৰিছোঁ, পৌৰসভাৰ লগত যোগাযোগ কৰিছোঁ। ইয়াৰ আগতে যেতিয়া পৌৰসভাৰ যেতিয়া এক্সিকিউটিভ অফিচাৰ আছিলে তেওঁলোকৰ লগতো যোগাযোগ কৰিছোঁ যে ৰাস্তাটো আমাৰ অকণমান সুবিধা কৰি দিয়ক। এই ৰাস্তাটো এটা ইম্পৰ্টেণ্ট ৰাস্তা, 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু আমাৰ এই ডাকঘৰৰ সন্মুখৰ পকী পথৰ লগত ই সংযোগ কৰিছে। আৰু এইফালেদি বহুত ল'ৰা ছোৱালী শিক্ষা লাভৰ কাৰণে স্কুল আৰু কলেজলৈ যায়। গতিকে এইকেইদিনত তেওঁলোক অহা যোৱা কৰোঁতে মোৰ নিজৰে দুখ লাগিছে। যোৱাকালি মই এই বিষয়লৈ এটা ফেচবুকত পোষ্ট এটা দিছিলোঁ, সাধাৰণ পোষ্ট এটা দিছোঁ যে চাওক আমাৰ সমস্যা এয়া হৈছে, আমি কাকো আবেদন নকৰোঁ, আপোনালোকক অনুৰোধো নকৰোঁ, যদি আপোনালোকে পাৰে এইটো কৰক। আৰু আজি এই যি মিডিয়া পাৰ্চনেল সকলোবোৰ আহি পেলাই আমাৰ এই কথাটো বুজি পাইছে, বুজি পাই আমাৰ পৰা আমাৰ অনুভৱবোৰ ব্যক্ত কৰিবলৈ কৈছে, আমি কৰিছোঁ। আমি এই ৰাস্তাটো আমাক সম্পূৰ্ণৰূপে বনাই দিব নালাগে সদ্যহতে, কাৰণ এটা ৰাস্তা তৈয়াৰ কৰিবলৈ হ'লে যথেষ্ট টকাৰ পুঁজিৰ প্ৰয়োজন হয়। কিন্তু ইয়াকটোতো অকণমান উন্নত কৰিব পাৰে, ইয়াত চেণ্ড গ্ৰেভেল বা অন্যান্য মাটি দি পেলাই অহা যোৱা সুচল কৰি দিব পাৰে। গতিকে সেইটো যদি কৰি দিয়ে আমাৰ সেইটোৱে যথেষ্ট। আৰু কেইদিন আগত দিনত তেওঁলোকে সেই ৰাস্তা ধৰি পেলাই এই ৰাস্তাটো ভাল কৰি দিলে সেইটো হৈ যাব। নিশ্চিতভাৱে তেখেতসকলে উল্লেখ কৰিছে যে পথটি সম্পূৰ্ণৰূপে নিৰ্মাণ নকৰিলেও এই ৰাইজৰ যাতায়াত, ছাত্ৰ ছাত্ৰীসকলৰ যাতায়াতৰ ক্ষেত্ৰত এই পথটি তেখেতসকলে মেৰামতি কৰাৰ দাবী জনাইছে। আৰু স্থানীয় এজন যুৱক আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম, দেৰগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত এই দেৰগাঁও পৌৰসভাৰ 7 নং ৱাৰ্ডত দেৰগাঁও বিধানসভা সমষ্টিৰ বিধায়ক ভৱেন্দ্ৰনাথ ভৰালীয়ে দ্বিতীয়বাৰ কাৰ্যকাল, কি ক'ব? কিনো ক'ম আৰু, ৰাস্তাটো দেখিছে আৰু ন, এতিয়া যিটো ৰাস্তা কোনো মানুহ যাবও নোৱাৰে, কোনোফালে মানুহ আহিবও নোৱাৰে, এনেকুৱা এটা অৱস্থা যিটো কোনো স্কুলৰ ল'ৰা ছোৱালীও আহি এইফালে যাব নোৱাৰা হৈছে। এতিয়া আমাৰে এইফালে ৰাস্তা, আমি এতিয়া কোনোফালে আমি যাব নোৱাৰা হৈছোঁ, ঘৰৰ ভিতৰতে সোমাই থাকিব লগা হৈছে, তেনেকুৱা এটা অৱস্থা হৈছে আৰু। হয়, তেখেতসকলে উল্লেখ কৰিছে যে পথটিত ইমানেই দুৰৱস্থা যে পথটিৰ বাবে তেখেতসকলে গৃহবন্দী হ'ব লগা হৈছে বুলি তেখেতসকলে উল্লেখ কৰিছে। এই পথটি তেখেতসকলে দাবী জনাইছে, স্থানীয় পৌৰসভাক দাবী জনাইছে, স্থানীয় বিধায়কক দাবী জনাইছে যে শীঘ্ৰে এই পথটি যাতায়াতৰ বাবে উপযোগী কৰি তুলিবলৈ।